এতিয়া এগ্ৰিকালচাৰ ইউনিভাৰ্চিটিৰ যিটো গেষ্ট হাউচ, তাৰ মূল উদ্দেশ্যটো কি আছিল? যে কৃষি বিজ্ঞানীসকলে বিভিন্ন কামত আহি তাতে বাহৰ পাতি গৱেষণামূলক কামবিলাক আগবঢ়াই নিব, কনফাৰেন্সত ছেমিনাৰত আহিলে এটা সুবিধাৰ কাৰণে কৰিছিল। আজি চৰকাৰে অৰ্থনৈতিকভাৱে যে দেউলীয়া হৈ পৰিছে, চৰকাৰ যে বিত্তীয় সংকটত ভুগিছে, সেইকাৰণে থৰ কাচতি হেৰুৱা চৰকাৰে যিকোনো সম্পদ বিক্ৰী কৰা লিজত দিয়াৰ দৰে ব্যৱসায়ত নিজকে লাগি গৈছে। আজি মেডিকেল কলেজৰ ছিট বেচিছে, আপোনালোকে জানে যে NRI নামত মেডিকেল কলেজৰ ছিট বেচা চৰকাৰৰ পৰা আপুনি এগ্ৰিকালচাৰ ইউনিভাৰ্চিটি গেষ্ট হাউচটো লিজত দিয়াটো তেওঁলোকৰ কাৰণে সাধাৰণ কথা হৈ পৰিছে। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।